হয় চাওক ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ লখৰাৰ পৰা ওঠৰ কিলোমিটাৰ দূৰত্বত থকা গড়ভঙাত এক চাঞ্চল্যকৰ হত্যাকাণ্ড হৈছে যি হত্যাকাণ্ড সমগ্ৰ এতিয়া গুৱাহাটী মহানগৰীৰ লগতে যি অঞ্চল আছে অঞ্চলৰ এটা তীব্ৰ চাঞ্চল্যই বিৰাজ কৰিছিলে এই হত্যাকাণ্ডত চুমু বড়ো নামৰ এজন লোক ইতিমধ্যে মৃত্যুমুখত পৰিছে আৰু চালকৰ আসনতে তেওঁৰ মৃতদেহটো পোৱা গৈছে প্ৰাথমিক পৰ্যায়ত অনুসন্ধানত আৰক্ষীৰ ফালৰ পৰা স্পষ্ট কৰি দিয়া হৈছে যে এয়া পিষ্টলৰ গুলীৰে গুলীয় হৈছিলে প্ৰাথমিক পৰ্যায়ত যদিও কোৱা হৈছিলে যে চুৰিৰে হানি সুচি হত্যা কৰা হৈছিলে কিন্তু পৰৱৰ্তী পৰ্যায়ত পোহৰলৈকে আহিছিলে যে এয়া চুৰিৰে হানি সুচি নহয় এক প্ৰকাৰ এয়া গুলীৰে হত্যা কৰা হৈছে পিষ্টলেৰে হত্যা কৰাৰ কথা উল্লেখ কৰা হৈছে বন বিভাগৰ লোক ভিতৰ ভাগত উপস্থিত আছে সমান্তৰালভাৱে আৰক্ষী প্ৰশাসনৰ লোক উপস্থিত আছে বাহনখনৰ যদি কথা উল্লেখ কৰি এখন এল্ট' বাহনত ডেৰ বজাত প্ৰৱেশ কৰিছিলে আৰু প্ৰৱেশদ্বাৰত যিহেতু বন বিভাগৰ এটা নিয়ম আছে যে ভিতৰভাগত যদি কোনো লোকে প্ৰৱেশ কৰে তেতিয়াহ'লে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে আৰু ৰেজিষ্ট্ৰেশ্যনত কৰা অনুসৰি সেই বাহনখন পংকজ কলিতাৰ নামত ৰেজিষ্ট্ৰেশ্যন কৰা হৈছিলে প্ৰৱেশদ্বাৰত কিন্তু কিছু সময় পূৰ্বে আমি যেতিয়া এই চালকখনৰ যিগৰাকীৰ নামত আছিলে তেওঁৰ নাম হৈছে বন্তি বিনীতা ডেকা আৰু বিনীতা ডেকাৰ স্বামীয়ে আহিছিলে তেওঁৰ নাম কমল গগৈ তেওঁৰ ঘৰ হৈছে সোণাইঘুলীত তেওঁ উল্লেখ কৰিছে যে বাহনখন এই যিগৰাকী চুমি তেওঁক ফটো দেখুৱাইছিলোঁ তেওঁ উল্লেখ কৰি গৈছে যে যিগৰাকী মোৰে চালক হয় চুমু বড়ো হয় তেওঁৰ ঘৰ বেহাৰবাৰীত কিন্তু সোণাইঘুলীতে তেওঁ বিগত এক বছৰৰ পৰা আছে বিয়া কৰোৱাৰ পিছৰ পৰা তেওঁ সোণাইঘুলীত থাকে আৰু তেওঁৰ সেই মৃতদেহ পোৱা গৈছে আৰু তেওঁ সেই চিনাক্ত কৰিছে সাত মাহৰ পৰা এই বাহনখন কিনি দিয়া হৈছিলে আৰু সাত মাহৰ পৰা তেওঁ এই বাহনখন চলাই আছিলে আৰু এই বাহনখন চলাই থকা চালকগৰাকী ইতিমধ্যে চিনাক্ত হৈছে তেওঁৰ নাম উল্লেখ কৰিছোঁ চুমু বড়ো আৰু তেখেতৰ বাসগৃহ বেহাৰবাৰীত কিন্তু কৰ্মসূত্ৰে তেখেতে ডবস্কতে থাকে বুলি উল্লেখ কৰিছে আৰু পিষ্টলেৰে গুলীয়াই বুলি উল্লেখ কৰিছে আৰু এইখিনি মুহূৰ্তত আন এটা কথা উল্লেখ কৰিছোঁ বা নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ গেটাৰ্থে জনাব বিচাৰিছোঁ যে বাহনখনত এজনক হত্যা কৰাৰ উপৰিও আন এজন কিন্তু উলংঘ অৱস্থাত উদ্ধাৰ হৈছে অৰ্ধ উলংঘভাৱে উদ্ধাৰ হৈছে কিন্তু জীৱিত অৱস্থাত উদ্ধাৰ হৈছে তেখেতৰ কিছু সময় পূৰ্বে তেখেতক ইতিমধ্যে হস্পিটেললৈকে প্ৰেৰণ কৰা হৈছে এক্সেল কেয়াৰ হস্পিটেললৈকে নিয়া বুলি আমাৰ হাতত খবৰ আহিছে আৰু বাহনখনৰ যি বন বিভাগৰ উচ্চস্তৰীয় বিষয়া আছে তেখেতসকলৰ পৰা কেইটামান ক্লু লাভ কৰিছোঁ বা খবৰ লাভ কৰিছোঁ তেখেতসকলে উল্লেখ কৰা মতে বাহনখন ডেৰ বজাত প্ৰবল পেশ কৰিছিলে আৰু ঠিক সেই বাহনখন চাৰে তিনি বজাৰ বা চাৰি বজাত সেই স্থান গন্তব্যস্থলী পায় যদিও গড়ভঙা একৈছ কিলোমিটাৰ দূৰত্ব কিন্তু একা বেকা হোৱা বাবে কিন্তু বহুখিনি সময় লাগে যিমান তীব্ৰ বেগত গ'লেও কিন্তু কম সময়তে পোৱা নাযায় প্ৰায় একৰ পৰা ডেৰ ঘণ্টাতকৈ অধিক সময় লাগে আৰু সেই বাহনখন যদি চোৱা যায় যে বাহনখনে কোনমুখ কৰি আছিল সেই কথা যি বৰণ দিওঁ তেতিয়াহ'লে বাহনখনে লখৰাৰ ফালৰ পৰা গৈছিল যদিও পুনৰ লখৰাৰ অভিমুখেহে অহা দিশতহে বাহনখন উদ্ধাৰ হৈছে আৰু এই যি যি ধৰণৰ বন বিভাগৰ লোক আছে আৰক্ষী প্ৰশাসনৰ লোকে উল্লেখ কৰা মতে বাহনখন ওপৰৰ পৰা পেলাই দিয়াৰ এক প্ৰকাৰ যত্ন কৰিছিলে যে চালকৰ এখনত বহি থকা লোকজনৰ সৈতে আৰু আন এগৰাকী যিহেতু আঘাতপ্ৰাপ্ত হৈছে বা তেখেতক অৰ্ধৌলংঘভাৱে তলত পৰি আছিলে তেওঁক ইতিমধ্যে উদ্ধাৰ কৰিছে আৰু উদ্ধাৰ কৰি বৰাগাঁৱলৈকে পঠোৱা হৈছে আৰু যিগৰাকীক পঠিওৱা হৈছে তেওঁৰো অৱস্থা অতি সংকটজনক বুলি উল্লেখ কৰিছে আৰু এই মুহূৰ্তত হয়তো আৰক্ষী প্ৰশাসনৰ বাহন ভিতৰ ভাগলৈকে গৈ থকা পৰিলক্ষিত হৈছে আৰু এই দুভাগ নিশা হয়তো এনেদৰে তেখেতসকলক উদ্ধাৰৰ কাৰ্যেই হওক বা কি ধৰণৰ দণ্ডাধীশৰ বাহন আছিলে কিছু সময় পূৰ্বে দণ্ডাধীশে ভিতৰভাগলৈকে গৈছে এই গোটেই ঘটনাত যদি চোৱা যায় এজন লোক মৃত্যুমুখত পৰিছে আৰু আনজন অৰ্ধ উলংঘভাৱে সংকটজনক অৱস্থাত তলত পৰি আছিলে তেওঁকো বন বিভাগ আৰু আৰক্ষী প্ৰশাসনৰ লোকে উদ্ধাৰ কৰিছিলে উদ্ধাৰ কৰি যদি চোৱা যায় তেওঁক যি এক্সেল কেয়াৰ বৰাগাঁৱৰ এক্সেল কেয়াৰ হস্পিটেল আছে তালৈকে প্ৰেৰণ কৰা হৈছে মৃত লোকজনৰ নাম আমি এই নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ গেটাৰ্থে উল্লেখ কৰিছোঁ যে চুমি চুমু বড়ো বুলি উল্লেখ কৰিছোঁ তেওঁৰ ঘৰ বেহাৰবাৰীত যদিও তেখেতে এক বছৰ পূৰ্বে বিয়া পাতিছিলে ডনবস্কৰ ওচৰৰ পৰা আৰু ডনবস্কোতে তেওঁ থাকিবলৈ লৈছিলে আৰু তেখেতে বাহন চলাইছিলে যিগৰাকী বিনীতা ডেকাৰ স্বামী আছিলে যদিও বাহনখন বিনিতা নামত আছিলে বিনটাৰেকাৰ স্বামী কমল গগৈৰ বাহনখন চলাই আছিলে আৰু মাহিলী ষোল্ল হাজাৰ পাঁচশ টকাকৈ তেওঁক পেইড কৰিছিলে অৰ্থাৎ দি আছিলে আৰু আজি বাহনখনৰ ক্ষেত্ৰত কিছু কেইবাটাও গুৰুত্বপূৰ্ণ আহি পৰিছে বাহনখন ঠিক একৰ পৰা ডেৰ বজাৰ ভিতৰত দুজন বহিৰাজ্যৰ লোকে বুক কৰা উল্লেখ কৰিছিলে যিহেতু মা কামাখ্যা আৰু ৰেপিড'তহে বাহনখন চলাইছিলে মা কামাখ্যা এজেঞ্চিৰ অধীনত চলাই হেতুকে মা কামাখ্যা এজেঞ্চিৰ জৰিয়তে এই বাহনখন বুক হৈছিলে আৰু দুগৰাকী লোক বিশেষকৈ সেই লোক দুজনৰ কথা উল্লেখ কৰিব বিচাৰিছোঁ এগৰাকী ধাৰণা কৰি লোৱা হৈছে অৰুণাচলৰ আৰু আনজন মেঘালয় বুলি স্বত্বাধিকাৰী আছে বাহনখনৰ স্বত্বাধিকাৰী সেই কথা উল্লেখ কৰিছিলে আৰু এই মুহূৰ্তত উল্লেখ কৰিব বিচাৰিম যে গুৱাহাটীৰ গড়ভঙাত এই ধৰণৰ ঘটনা সংঘটিত হৈছে গড়ভঙাত এতিয়া এক প্ৰকাৰ যি ধৰণৰ ৰাস্তাৰে ৰাস্তা ভাল হোৱাৰ পিছৰে পৰা বহু পৰ্যটক অহা হৈছে আৰু পৰ্যটক অহাৰ পিছৰে পৰা এই যি ধৰণৰ ঘটনা সংঘটিত হৈছে এই ঘটনাক লৈ কিন্তু তাৰে স্থানীয় লোকসকলো উদ্বিগ্ন হোৱা পৰিলক্ষিত হৈছে বিশেষকৈ পূৰ্বতে এনেধৰণৰ ঘটনা হোৱা নাছিলে আৰু এইবাৰ যি দেখিবলৈ পোৱা গৈছে যে চুৰিৰে আক্ৰমণ কৰাৰ কথা উল্লেখ কৰা হৈছিলে কিন্তু আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছে যে সেয়া পিষ্টলৰ গুলী হয় পিষ্টলেৰে হত্যা কৰা হৈছে আৰু সেই হত্যা কৰাৰ পিছত বাহনখন পেলাই দিয়াৰ বাবে তেখেতসকলে চেষ্টা কৰিছিলে হয়তো বাহনখন গিয়াৰ লাগি থকা বাবে সেই বাহনখন পৰি নগ'লে যিগৰাকী লগত আছিলে সেই লগত থকা লোকগৰাকী অৰ্ধৌলংঘৰভাৱে তলত পৰি গৈছিলে আৰু তেওঁ হেল্প হেল্প বা চিঞৰিছিলে যে তেওঁ সহায় কৰিব লাগে বুলি পৰৱৰ্তী পৰ্যায়ত অন্য যিসকল ছাত্ৰ সেই ৰাজপথ ছোৱাই গৈছিলে আজি ফুৰিবলৈ সেই ছাত্ৰসকলে কিন্তু তেওঁক উদ্ধাৰ কৰিছিলে বা আৰক্ষী প্ৰশাসনক খবৰ দিছিলে আৰক্ষী প্ৰশাসন বন বিভাগৰ লগত উপস্থিত হৈ এতিয়া উদ্ধাৰ কৰি তেওঁক মেডিকেললৈকে প্ৰেৰণ কৰিছে এই গোটেই ঘটনা কি কাৰণে সংঘটিত হৈছে হয়তো তিনিটামান এংগুল পোৱা গৈছে প্ৰথমটো কথা যিহেতু যিগৰাকী চালক আছিলে চুম বৰো সেই চুমবৰৰ গাত এটা টেঁদি দেখিবলৈ পোৱা গৈছে য'ত লিখা আছে এলন বাট আই এম হেপ্পী সেই ধৰণৰ কথাই কিন্তু কিছু প্ৰেমজনিত কাৰণৰ কথা শুকাইছে আনফালে যিহেতু কিছু সময় পূৰ্বে যিগৰাকী স্বত্বাধিকাৰী আছিলে তেখেতে মন্তব্য দিছিলে যে বাহনখন আজি বহিৰাজ্যত দুজন লোকে বুক কৰিছিলে এজন মেঘালয় আৰু আনজন অৰুণাচলৰ বুলি উল্লেখ কৰিছে অৰ্থাৎ কিয় এই বাহন দুজনে বুক কৰি ইফালে লৈ গ'ল বা কিয় গুলীচালনা কৰিলে যদি প্ৰকৃততে গৈছিলে কিয় গৈছিলে সেই ধৰণৰ এংগলসমূহ থাকিব হয়তো চোৰাং চিকাৰী টাৰ্গেট হ'ব পাৰে আৰু তৃতীয়টো এংগুল যিহেতু বাহনখন সাত মাহ পুৰণি হয়তো বাহনখনক চুৰি কৰোৱাৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হৈছিলে নেকি বা ৰাজপথেৰে কোনো লোক আহ যাহ কৰোঁতে হয়তো কোনোবা লগত কাজিয়া সূত্ৰপাত হৈছিলে নেকি এনেধৰণৰ কিন্তু বহুকেইটা এংগুল আহিছে আৰক্ষীৰ উচ্চস্তৰীয় সূত্ৰই যেতিয়ালৈকে সংবাদমেল সংবোধন নকৰে তেতিয়ালৈকে কিন্তু গোটেই কাহিনী পোহৰলৈকে নাহিব কিন্তু যেতিয়া এই গোটেই ঘটনা পোহৰলৈকে আহিব তেতিয়াহে গম পোৱা যাব যে প্ৰকৃততে ইয়াৰ হত্যাকাণ্ড কিয় হৈছে কি বা কি কাৰণে কৰা হৈছে এইখিনি মুহূৰ্তত আন এটা তাত তথ্য সংলগ্ন কৰি দিব ওলাইছোঁ যে বাহনখন যেতিয়া প্ৰৱেশ কৰিছিলে তেতিয়া চুম বড়োৰ নামত কিন্তু এণ্ট্ৰি কৰা হোৱা নাছিলে তাৰ বিপৰীতে পংকজ কলিতাৰ নামত এণ্ট্ৰি কৰা হৈছিলে যিটো ফোন নাম্বাৰ দিয়া আছিলে সেই ফোন নাম্বাৰটো বিভিন্ন স্থানত আমি চাৰ্চ কৰি থৈছোঁ বিশেষকৈ ট্ৰুকলাৰত চাৰ্চ কৰি থৈছোঁ বা অন্যান্য যিসমূহ এপছ আছে সেই চাৰ্চ কৰি চোৱাৰ পিছতো কিন্তু সেই নাম্বাৰটো কিন্তু কোনো ধৰণৰ নামত এতিয়ালৈকে অহা নাই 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 আৰু পংকজ কলিতা কোন হয় কোনো তৃতীয় শক্তি আছে নেকি পংকজ কলিতা প্ৰকৃততে পংকজ কলিতা ক'ত আছে কোন হয় এই গোটেই ঘটনা আৰক্ষীৰ তদন্তৰ পিছতহে পোহৰলৈকে আহিব আৰু আমি গড়ভঙা বনাঞ্চলৰ মাজৰ পৰা দেখুৱালোঁ গোটেই পৰিৱেশ যে এই যি লুংলুঙীয়া পথছোৱাৰে ভিতৰ ভাগলৈকে যায় কিছু সময় পূৰ্বে এজনৰ মৃতদেহ ক্ষমা কৰিব যিগৰাকীয়ে আঘাত প লৈ অনা হৈছে তাৰ বিপৰীতে মৃতদেহ কিন্তু এই মুহূৰ্তলৈকে উদ্ধাৰ কৰি আনিবলৈ সক্ষম হোৱা নাই আৰু বহু সময় লাগিব বুলি জানিব পৰা গৈছে